রাজ্যত বানে লৈছে ভয়ঙ্কর রূপ। নেরানে পৰা বৰষুণত বিপদসীমাৰ ওপৰৰে বৈছে নৈ উপনৈ। ভিন্ন প্ৰান্তত বাঢ়নী পানীত উটি আহিছে বহু মৃতদেহ। মঙলদৈত বাঢ়নী পানীত উদ্ধাৰ দুটাকৈ মৃতদেহ। পুৱাই গেৰিমাৰীত সম্পূৰ্ণ উবলি যোৱা অৱস্থাত উদ্ধাৰ হয় এটা মৃতদেহ। ঘটনাৰ কেইটামান ঘণ্টাৰ পাছতেই বাজানীটো উদ্ধাৰ হয় ৰহস্যজনকভাৱে আন এটা মৃতদেহ। বৰ্তমানলৈ জানিব পৰা হোৱা নাই মৃতদেহ দুটাৰ পৰিচয়। ঘটনাক কেন্দ্ৰ কৰি অঞ্চলটোত সৃষ্টি হৈছে চাঞ্চল্য। আমাৰ ইয়াতে ধৰক আজি 4-5 দিন ধৰি বানপানী হৈ আছিল। বানপানী এতিয়া আজি কিছু কমিছে। কমাৰ পিছত আমি তাৰমানে ধৰক ৰাস্তাইদি যাই থাকোঁতে দুই এজন মানুহ যাই থাকোঁতে অচিনাকি মৃতদেহ এটা প্ৰত্যক্ষ কৰা হৈছে। আৰু এতিয়া অচিনাকি বুলিয়ে ক'ব লাগিব, আমি যিহেতু কোনো চিনি নাপাওঁ। ইয়াতে পুলিচৰ মানুহ আহিছে আৰু এটা পুলিচৰ মানুহ আহি এই লগত আৰু প্ৰশাসনৰ মানুহ গোটেইখিনি আহিছে। আহি পেলাই উদ্ধাৰ অভিযান চলাই আছে। মোৱামাৰি হয় এইটো, পতা খেতিত লাগি ধৰি আছে। এতিয়া আমি জনা মতেতো ইয়াতে ধৰক নিখোজ হোৱা গম পোৱা নাই বা এনেকুৱা খবৰ পোৱা নাই আৰু, অচিনাকি বুলিয়ে ক'ব লাগিব আৰু। এইটো আমাৰ সন্দেহ পানীত উটি আহিছে আৰু। এইটো আপোনাৰ এতিয়া ব্ৰহ্মপুত্ৰ পানী বুলিয়ে আমি হেৰি কৰিছোঁ ধৰক, ওপৰৰ হেৰিৰ পৰা পূব ছাইডৰ পৰা আহিছে আৰু পানীটো। এইটো আপোনাৰ এতিয়া উটি অহা বুলি ক'লে বান্দিয়াৰ বাঘপুৰি বুলিয়ে ক'ব লাগিব, বাঘপুৰি বান্দিয়া এইফালৰ পৰা উটি অহা বুলিয়ে সন্দেহ কৰা হৈছে আৰু ধৰক। আৰু এইটো যে পানীৰ সোঁতটো বেছি হৈ আছিল, আজি ধৰক কমিছে, কমাত পানী হেৰিটো কমাত এতিয়া পতাখিনি ওলাইছে, পতাখিনিত লাগি ধৰিছে আৰু। মৰাপতা আছে আমাৰ, মৰাপতা খেতিত লাগি ধৰিছে আৰু।